প্ৰকৃতি থাকিলেহে মানৱ জাতি জীয়াই থাকিব। ঈশ্বৰৰ অমূল্য অৱদানেই হৈছে প্ৰকৃতি, যাক সংৰক্ষণ কৰাটো মানৱ জাতিৰ প্ৰধান দায়িত্ব বা কৰ্তব্য। আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস। দেশত বৰ্তমান কৰোণাৰ মহামাৰীৰ সময়তো বিশ্ব পৰিৱেশ দিৱসৰ উপলক্ষে এখন সেউজ আৰু প্ৰদূষণমুক্ত অসম গঢ়াৰ উদ্দেশ্যেৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটা মহকুমাৰ অন্তৰ্গত মাধৱপুৰ বৰডুমচা আঞ্চলিক গোৰ্খা ছাত্ৰ সন্থাৰ উদ্যোগৰ লগতে বৰডুমচাবাসী ৰাইজৰ সহযোগত বৰডুমচাৰ তিৰিবাৰী প্ৰাথমিক বিদ্যালয়, ইন্দিৰা প্ৰাথমিক বিদ্যালয় আৰু মাধৱপুৰ প্ৰাথমিক বিদ্যালয়ত আদি বৃক্ষৰোপণ কৰে। উক্ত কাৰ্যসূচীত বিশেষ ব্যক্তি হিচাপে উপস্থিত থাকে ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত তথা অঞ্চলৰ বয়োজ্যেষ্ঠ সমাজসেৱক তেগ বাহাদুৰ লিম্বু আৰু তিনিচুকীয়া জিলা গোৰ্খা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজ। আজি 5 জুন পৰিৱেশ দিৱস। এই পৰিৱেশ দিৱস উপলক্ষত সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা বৰডুমচা আঞ্চলিক সমিতি হৈ আমি আমাৰ অঞ্চলত থকা 3টা প্ৰাথমিক বিদ্যালয়ত আমি বৃক্ষৰোপণ কৰি আমি এই অঞ্চলৰ ৰাইজে সৈতে আমি এই পৰিৱেশ দিৱস পালন কৰিলোঁ আৰু লগতে আমি সকলো ভাৰত তথা বিশ্বতে আজি পৰিৱেশ দিৱস পালনৰ লগতে জড়িত হৈ আমি পৰিৱেশটো সুস্থ পৰিৱেশ আৰু আপোনাৰ লগতে সুস্থ সমাজো হৈ উঠক বুলি আমি কামনাও কৰিলোঁ। ধন্যবাদ। যিহেতু আজি 5 জুন বিশ্ব পৰিৱেশ দিৱস, আমি সকলো এই দিৱসটো পালন কৰিব লাগিব। যিহেতু আমি বৰডুমচা আঞ্চলিক সমিতি, গোৰ্খা ছাত্ৰ সন্থাৰ লগতে তিনিচুকীয়া জিলা সমিতি হৈ আমি আমাৰ অঞ্চলৰ 3টা বিদ্যালয়ত আমি এই দিৱস পুলি ৰোপণ কাৰ্যক্ৰম হাতে আমি হাতত লৈছোঁ। যিহেতু পৰিৱেশক বচাব হ'লে আমি প্ৰত্যেকটোৱে এটা এটা পুলি আমি লগাব লাগিব বুলি আমি সকলোক বিনম্ৰ অনুৰোধ জনাইছোঁ।